Dua kali kami discuss with you about virus and its types. Moreover, we have all also discussed about the worms, Trojan horse, antivirus, etc. Yeah, as we discuss kobolega main topics bila hoise spyware, malware, precautions against malware, spam, problems caused by spam, avoiding spam, etc. Yes, spyware. Spyware is a computer program that secretly gathers information about the user and relays it to advertisers and other interested parties. It is also known as spybot or tracking software. Etia spyware to kam to hoise enukata software ba enukata program juntu actually ami gom nupua ke computer system on install hoi jay juntu actually ami khali sokure dekha na pao. Aru tar main role to hoise computer system on thoka junbilak secret information ba junbilak sensitive information hebilak secretly internet or jugedi pothia dibo pare third party thik ase kenuka ke install hoy tumi kom nupua ke tar duta belek belek way ase likha ase kitabot etu actually spy bot buli koy ba tracking software buli koy etu tumaloke mon rakhiba. Spyware is often installed when the user's consent or without the user's consent, when the user downloads something from the internet or when the user clicks some option in the pop-up window that appears while browsing. কি কৈছে যে স্পাইৱেৰটো কেনেকুৱা কেনেকুৱা ক্ষেত্ৰত বা কেনেকুৱাকৈ ইনষ্টল হয় তাৰ দুটা বেলেগ বেলেগ ৱে আছে. ফাৰ্ষ্ট ৱেটো হৈছে যেতিয়া আমি ইণ্টাৰনেটৰ পৰা কেতিয়াবা কিছুমান অপশ্যন ক্লিক কৰি দিওঁ বা কেতিয়াবা ফাইল কিছুমান ডাউনলোড কৰা সময়ত ফাইল এটা যেতিয়া আমি ডাউনলোড কৰোঁ বা যিকোনো ছফ্টৱেৰ এটা ডাউনলোড যেতিয়া কৰোঁ কৰি থকা অৱস্থাত এট দ্য চেম টাইম স্পাইৱেৰ গেটছ ইনষ্টল ইন ইয়ৰ কম্পিউটাৰ চিষ্টেম. ঠিক আছে, আৰু দুই নম্বৰ ৱেটো হৈছে কেতিয়াবা কিছুমান ৱেবছাইট অপেন হোৱাৰ আগতে পপ আপ উইণ্ড' এটা ডিছপ্লে হয়, সৰুকৈ এটা উইণ্ড' ৱেব ব্ৰাউজাৰৰ ওপৰত ডিছপ্লে হয়, সেইটো পপ আপ উইণ্ড' বুলি কয়। এই পপ আপ উইণ্ড'ৰ কিছুমান বুটন থাকে, অ'কে, কণ্টিনিউ, যিকোনো এটা বুটন যেতিয়া আমি ক্লিক কৰি দিম সেই পপ আপ উইণ্ড'ত তেতিয়াও তাৰমানে ইনষ্টল হ'ব পাৰে স্পাইৱেৰ। ঠিক আছে, গতিকে দিজ আৰ দ্য টু ৱেজ বাই হুইচ spyware gets installed into your computer system. Spyware can also consume a lot of computer memory, making the computer very slow and difficult to work on. গতিকে এইটো তোমালোকে ৱৰ্মৰ লগত অকণমান চিমিলাৰ বুলি ক'ব পাৰা। ৱৰ্মে যি ধৰণে কম্পিউটাৰ মেমৰিটো অকুপাই কৰি লয় তেনেকুৱাকৈ স্পাইৱেৰটো কম্পিউটাৰ মেমৰিটো অকুপাই কৰি লয়। ঠিক আছে, আৰু মেমৰিটো অকুপাই কৰা মানে কি কম্পিউটাৰ যোনটো পাৰফৰ্মেঞ্চ সেইটো ডাউন হৈ যাব। তাৰপিছত আহিলে মালৱেৰ। মালৱেৰটো শ্বৰ্ট ফৰ্ম হৈছে মেলিচিয়াছ ছফ্টৱেৰৰ শ্বৰ্ট ফৰ্মটো হৈছে মালৱেৰ, মানে মেলিচিয়াছ ছফ্টৱেৰ এই দুটাক শ্বৰ্ট ফৰ্মত মালৱেৰ বুলি কয়। আৰু মেলিচিয়াছ ছফ্টৱেৰ বুলি ক'লে বা মালৱেৰ আণ্ডাৰ কি কি পৰে, ভাইৰাছ, ট্ৰোজান হৰ্চ, ৱৰ্মছ, স্পাইৱেৰ, চ' দিজ আৰ দ্য কমন মালৱেৰ্ছ। লিখা আছে এইটো কথা, ইট ইনক্লুডছ ভাইৰাছেছ, ৱৰ্মছ, ট্ৰোজান হৰ্চেছ এণ্ড স্পাইৱেৰ। যদি ডেফিনেশ্যনটো সোধে ডিফাইন মালৱেৰ তেতিয়া লিখিব লাগিব যে ইট ইজ এ জেনেৰিক টাৰ্ম ইউজ ফৰ এনি কম্পিউটাৰ চৰি ফৰ এনি প্ৰগ্ৰাম ডিজাইন টু ইনফিল্ট্ৰেট এ কম্পিউটাৰ উইদাউট দ্য ইউজাৰ্ছ কনচেণ্ট। উইদাউট দ্য ইউজাৰ্ছ কনচেণ্ট মানে হৈছে ইউজাৰে গম নোপোৱাকৈ অট'মেটিক এই মালৱেৰটো ইনষ্টল হৈ যায়। ঠিক আছে, বিশেষকৈ মালৱেৰবিলাকৰ কামটো হৈছে বাকী এপ্লিকেশ্যন ছফ্টৱেৰ বা এণ্টায়াৰ কম্পিউটাৰ চিষ্টেমটো অকণমান এফেক্ট কৰা, ইনফেক্ট কৰা। ঠিক আছে, তাৰপিছত আহিলে প্ৰিকজনছ এগেইনষ্ট মালৱেৰ। প্ৰিকজনছ মানে হৈছে মালৱেৰটো নোহোৱা কৰিবৰ কাৰণে তুমি তাৰমানে নিজৰ কম্পিউটাৰটো কেনেকুৱাকৈ ছেফলি ৰাখিব পাৰা, তাৰ ষ্টেপছবিলাক কি কি, কিছুমান ইনিচিয়েটিভ তুমি ল'ব লাগিব মালৱেৰবিলাক ৰিমুভ কৰিবৰ কাৰণে বা মালৱেৰবিলাক তোমাৰ কম্পিউটাৰ চিষ্টেমত নোসোমাবৰ কাৰণে। One of the best precautions against malware is to run an antivirus program or especially or a software specially designed to detect and remove spyware, Windows Defender.
at least once a week or every time you indulge in excessive web surfing. মানে কি কৈছে যে তুমি এন্টিভাইৰাসৰ লগত এন্টিভাইৰাসটো ইনষ্টল কৰিবই লাগে এন্টিভাইৰাসৰ কামটো হৈছে ভাইৰাছ বিলাক ডিটেক্ট কৰি গলা ৰিমুভ কৰি থাকে আৰু এটা বস্তু ইনষ্টল কৰিব লাগে উইন্ডোজ ডিফেন্ডাৰ উইন্ডোজ ডিফেন্ডাৰটো কামটো হৈছে এটো যদি তুমি ইনষ্টল কৰি থোৱা তেতিয়া স্পাইৱেৰ নহয় ঠিক আছে বা ইন্টাৰনেটৰ পৰা অহা জুমবিলাক মেলিশিয়াস সফটৱেৰ এবিলাক তোমাৰ কম্পিউটাৰ সিস্টেমত এন্টাৰ হ'ব নোৱাৰে উইন্ডোজ ডিফেন্ডাৰটোৱে তোমাৰ কম্পিউটাৰ সিস্টেমটো প্ৰটেকচন দিয়ে ঠিক আছে ইট উইল স্কেন ইয়ৰ হাৰ্ড ডিস্ক হাৰ্ড ড্ৰাইভছ এণ্ড ৰেজিষ্ট্ৰি এণ্ড গিভ ইউ এ লিষ্ট অফ মালৱেৰ অন ইয়ৰ সিস্টেম যেতিয়া তোমালোকে স্কেন কৰিবা এই উইন্ডোজ ডিফেন্ডাৰ যোগেদি বা এণ্টিভাইৰাছৰ যোগেদি তেতিয়া যদি ডিটেক্ট হয় যদি মেলিচিয়াছ ছফটৱেৰ যদি ডিটেক্ট হয় তেতিয়া লিষ্ট এখন ওলাই যাব সেই লিষ্টখনত গোটেইখিনি ভাইৰাছৰ নাম বা মেলিচিয়াছ ছফটৱেৰ নাম কোনটো লোকেশ্যনত সোমাই আছে আৰু সেইটো তুমি ছিলেক্ট কৰি পেলাই নিজৰ মতে ডিলিটো কৰি দিব পাৰা তেনেকুৱাকৈ ডিষ্টিয়া হ'ব ঠিক আছে ইউ কেন দেন কোৱাৰেণ্টাইন অৰ ৰিমুভ দিজ মেলিচিয়াছ প্ৰগ্ৰামছ টু প্ৰটেক্ট ইয়ৰ কম্পিউটাৰ ফ্ৰম মালৱেৰ You should avoid using pirated software or downloading and running executable files from unreliable sources. Pirated software bilake use koriba nalage boli koise. Kintu bishekhe ajikali piracy soli ase. Pirated software bilake ajikali maximum manu use kore. Karon kom damot pai jay. Jun bilak original software eta price to bahut beshi jun tu afford koribo noare. Suppose ani bai MS Office MS Office original price to is 25,000. এখন CBO. এই 25,000 দি পেলাই MS Office to কোনো পারচেজ নকৰে। যোনটো 50 টকা 100 টকাতে পায়। পাইৰেটেড সফটৱেৰ। গতিকে বেসিক্যালি 50 rupees বা 100 rupees দি পেলাই কিনিব। তাৰ কাৰণে 25,000 খৰচ কৰি পেলাই সেম সফটৱেৰটো কিয় পারচেজ কৰিব। সেইটো কাৰণে আজিকালি পাইৰেটেড সফটৱেৰটোৱে মেক্সিমাম চলি আছে আৰু কিন্তু এটা কথা কৈছে যে সেই পাইৰেটেড সফটৱেৰটো কি থাকিব পাৰে ভাইৰাছ থাকিব পাৰে গতিকে আমি ইউজ কৰিব নালাগে আৰু এই এক্সিকিউটেবল ফাইলবিলাক ৰান কৰা সময়ত স্কেন কৰি চাব লাগে এক্সিকিউটেবল ফাইল যিকোনো আনৰিলায়েবল সোর্সৰ পৰা এক্সিকিউটেবল ফাইল ডাউনলোড কৰি পেলাই সফটৱেৰ ইনষ্টল কৰিব নালাগে যোৱাকালি মই কৈছিলোঁ বেছিকেলি ভাইৰাছবিলাক এক্সিকিউটেবল ফাইলতে এটেচ হৈ থাকে আৰু এক্সিকিউটেবল ফাইলটো যেতিয়া আমি ডাবল ক্লিক কৰি পেলাই ৰান কৰিম এতিয়া অটোমেটিক ভাইৰাছটো সোমাই যায় কম্পিউটাৰ সিস্টেমত আৰু ই ইনফেক্ট কৰা ষ্টাৰ্ট কৰি দিয়ে গতিকে আনৰিলায়েবল চৰ্চৰ পৰা যোনবিলাক ৱেবছাইট বিশ্বাসযোগ্য নহয় তাৰ পৰা কেতিয়াও এক্সিকিউটেবল ফাইল ডাউনলোড কৰি ইনষ্টল কৰিব নালাগে তাত ভাইৰাছ থকাৰ চান্স থাকে নেক্সট আহিলে স্পাম স্পামটো হৈছে এটা আনৱান্টেড ইমেইল যোনটো বিভিন্ন ইমেইল প্ৰগ্ৰামলৈ স্প্ৰেড হৈ গুচি যায় ডিষ্ট্ৰিবিউট হৈ গুচি যায় ঠিক আছে যোনটো ইমেইল একচুৱেলি তোমাক দৰকাৰে নাই এটা আনৰিলায়েবল চৰ্চৰ পৰা অহা এটা আনৱান্টেড ইমেইল এইটোক স্পাম বুলি কয় আৰু স্পামটো ডাইৰেক্টলি ইনবক্সত নোসোমায় ইমেইল একাউণ্টৰ স্পাম নামৰ এটা ফল্ডাৰ আছে সেই ফল্ডাৰটোত গৈ পেলাই সোমাই যায় যদিহে তোমাৰ স্পাম ফিল্টাৰটো ইনেবল হৈ আছে স্পাম ফিল্টাৰটো যদি ইনেবল হৈ থাকে তেতিয়া সেই আনৱান্টেড ইমেইলটো বা স্পামটো ডাইৰেক্টলি তোমাৰ ইমেইল একাউণ্টৰ ইনবক্সত নোসোমাই পেলাই স্পাম নামৰ ফল্ডাৰটোত সোমাই যায় ঠিক আছে আৰু সেই স্পামবিলাকত মেলিচিয়াছ ছফটৱেৰ থাকিব পাৰে ভাইৰাছ চাইৰাছ থাকিব পাৰে ঠিক আছে প্ৰব্লেমছ কজ বাই স্পাম ইট ৱেষ্ট দ্য ইউজাৰ্ছ টাইম বাই ৰিডিং আনৱান্টেড ইমেইলছ কেনেকুৱাকৈ স্পামে প্ৰব্লেমছ ক্ৰিয়েট কৰিব পাৰে এক নম্বৰ পইণ্টটোত কৈছে যে ইউজাৰৰ যোনটো টাইম সেইটো ইনেইনে ৱেষ্ট হয় এটা স্পাম পঢ়া মানে স্পামটোত বেছিকেলি এটা এডভাৰ্টাইজমেণ্ট থাকিব পাৰে ঠিক আছে আৰু আনৰিলায়েবল চ'ৰ্চৰ পৰা অহা কিছুমান কথা লিখা থাকিব পাৰে সেইটো একচুৱেলি অদৰকাৰী কথা যোনবিলাক ক্লিক কৰি পেলাই পঢ়া মানে ইনে টাইম ৱেষ্ট ঠিক আছে দুই নম্বৰতে কৈছে ইট ৱেষ্ট দ্য নেটৱৰ্ক বেণ্ডৱিডথ নেটৱৰ্কৰ যোনটো স্পীডটো যোনটো বেণ্ডৱিডথটো সেইটো কমাই দিয়ে অলপ ৱেষ্ট কৰি দিয়ে স্পাম তিনি নম্বৰতে কৈছে যে ইট মে বি ইউজ টু স্প্ৰেড মালৱেৰ
এই স্পামটো ব্যৱহাৰ কৰে কিছমান মানুহে ভাইৰাছ স্প্ৰেড কৰিব কাৰণে যিবিলাক ভাইৰাছ প্ৰগ্ৰামাৰ এই প্ৰগ্ৰামাৰ বিলাকে স্পামৰ লগত ভাইৰাছ ৱৰ্মছ বা ট্ৰজানৰ সেইবিলাক এটাচ কৰি পেলাই ডিষ্ট্ৰিবিউট কৰি দিয়ে স্প্ৰেড কৰাব চেষ্টা কৰে সো দিজ আৰ দা প্ৰবলেমছ দেট আৰ ক্ৰিয়েটেড বাই দা স্পাম এভয়েডিং স্পাম স্পামটো সেইটো কাৰণে আমি এভয়েড কৰিব লাগে মানে নিগেটিভ বস্তু সদায় এভয়েড কৰিব লাগে যেনে এতিয়া স্পামটো স্পামটোক আমি কেনেকুৱাকৈ এভয়েড কৰিম যোনটো বস্তু জোৰ জবৰদস্তি তোমাৰ ইমেইল একাউণ্টত আহি পেলাই সোমাব চেষ্টা কৰিছে সেইটো আমি কেনেকৈ ইগনোৰ কৰিম ইগনোৰ কৰা বা এভয়েড কৰা তিনিটা ৱে লিখা আছে তোমালোকৰ কিতাপত সাম অফ দ্য ৱেজ অফ এভয়েডিং স্পাম আৰ গিভেন বিলো নাম্বাৰ ওৱান ডু নট গিভ ইয়'ৰ ইমেইল এড্ৰেছ টু আননোন পিপুল অৰ এণ্টাৰ দ্য চেম এট আনৰিলায়েবল ৱেবছাইটছ কি কৈছে যে তোমাৰ যোনটো ইমেইল এড্ৰেছ এইটো কেতিয়াও আননোন পাৰ্চনক দিব নালাগে অকল এনেকুৱা মানুহকে তুমি নিজৰ ইমেইল এড্ৰেছটো দিয়া যোনবিলাক বিশ্বাসযোগ্য বা যোনবিলাক মানুহ তুমি আগৰ পৰা চিনি পোৱা ভালকৈ যেনে ফ্ৰেণ্ডছক দিব পাৰা ফেমিলি মেম্বাৰক দিব পাৰা কোনোবা টিচাৰক দিব পাৰা ঠিক আছে যোনবিলাক ৰিলায়েবল পাৰ্চন বিশ্বাসযোগ্য মানুহ অকল তেওঁলোককহে নিজৰ ইমেইল এড্ৰেছটো দিয়া ঠিক আছে আননোন পাৰ্চনক ষ্ট্ৰেঞ্জ পাৰ্চনক কেতিয়াও ইমেইল এড্ৰেছটো দিব নালাগে দুই নম্বৰতে কৈছে ইউজ দ্য স্পাম ফিল্টাৰ অফ ইয়'ৰ ইমেইল প্ৰগ্ৰাম টু ব্লক আনৱান্টেড ইমেইলছ অলপ আগতে কৈছিলোঁ মই এইটো কথা এই স্পাম ফিল্টাৰটো সদায় ইনেবল কৰি থ'ব লাগে যাতে স্পামটো আহি পেলাই সোমাব বিচাৰিলেও সেইটো যাতে ব্লক কৰি দিয়ে ঠিক আছে আৰু তিনি নম্বৰতে কৈছে যদি স্পাম সোমায় ডিলিট স্পাম মেইলছ উইদাউট ৰিডিং দেম যদি স্পাম চাপ'জ যেনিবা সোমাই গ'ল তেতিয়া জাষ্ট ছিলেক্ট কৰি পেলাই ডিলিট কৰি দিলে হ'ল এইটো অ'পেন কৰিব নালাগে ডাবল ক্লিক কৰি পেলাই অ'পেন কৰি পেলাই চাবলৈ চেষ্টা কৰিব নালাগে তাত কি লিখা আছে ঠিক আছে ৰিড নকৰাকৈ ডাইৰেক্টলি তুমি ছিলেক্ট কৰি পেলাই ডিলিট কৰি দিয়া তেতিয়া হাৰ্ম কৰিব নোৱাৰে যদি তাত মেলিচিয়াছ ছফ্টৱেৰ আছে গতিকে আজি ডিছকাছ কৰিবলগীয়া মেইন মেইন টপিকছ এইখিনি আছিলে যদি এবাৰতে বুজি পোৱা নাই ৰিপিটেডলি কেইবাবাৰো চাবা এই ভিডিঅ'টো আৰু কনচেপ্টটো একদম ক্লিয়াৰ কৰি ল'বা ঠিক আছে গতিকে এই ভিডিঅ'টো এইখিনিতে ষ্টপ কৰিছোঁ থেংক ইউ এভৰিৱান এণ্ড চি ইউ ইন দ্য নেক্সট ভিডিঅ'